Namaskar. Exam aspirant Assam channelor onno eti video loi sokoluke punor ebar swagatam janaisu. Ajir video tit ami khube guruttopurno bishoy ketimanor uporot alochona korim. Gotike asha korisu video tir pora tumalokor jothesto sahay hobo. B.ed entrance or babe ki ki kitab puhim logote consistent hoy kenekoi ami preparation to solai nibo paru aru tar uporiu jehetu bohu hongkhok candidate B.ed entrance exam agoteo dise bat seat pabole hokkhom hua nai gotike he sokolor babe specially jodi he teoluk hotakha ba nirakhat bhugise teolukor karone video ti helpful hobo tene hole beshi deri nokori video ti le agbarwa hasun A proton point to yet Ule Korisu Zihetu Bohuhoinko candidate Etio Amak Messi comment Kori Tageze Kiki Kitap Puro Koribolagibo Hebi Hoes on Abolage, Zihetu Nutun Nutun member Amar Senelot Zorito Hoyase, Gotiket Euluke Hoytu Gomnapai, Itimote Amar Senelotami, B.ed entrance or book list or report, a Bohuketa video, a Bonaisu, Gotike He video Keta Hoytu Teoluke Puanae, our A video to description box or tar link to Didim, Hetu Goy Silebo Paribo Logote, Zike Hon Kitap Amar Hokolutko Bisi Provisionio. B.ed entrance or carne, a he kitab to honor name yet ule korahoese, potom hon hoise, NCRT books are most important, a potomane ehon kitab nohoi, NCRT zikini kitab as a social studies or mainly our maths or carne amar all of help hoi, NCRT basebar book burzodi sound, behe koi, general knowledge or carne ami NCRT kitab homo follow koribolagibo. As you call a habisazi ami, a good honor extra book no law. But based to Zodi Ami clear Koribo Bisarba Amarzi to foundation hoy pohar, he to Zodi strong Koribo Bisaru tenahole NCRT book homohami pohibo lagibo. B.ed entrance or carne class 8 or pra tenoloke Zodi Ami pohuba 9 tenor Zodi social science or book honu pohu tetiomar zotesto hohai hobo. Logote English or portion or zihe to English or grammar ahe B.ed entrance or so. Hekine carne ami all of class 9, 8, 9 tenor English or grammar book or pra help lobo paru. So hekini important. তার লগতে জিএসৰ কাৰণে জি সকলে এনসিআরটি কিতাপ পঢ়িব নিবিচাৰে বা এনসিআরটি যেহেতু ক্লাস 8 9 10 তিনিটা ক্লাসৰে পঢ়িব লাগিব সো হে সকলোবোৰ সামৰি আমাৰ ইম্পৰটেন্ট বুকখন হৈছে লুসেন্ট জিকে সো লুসেন্ট জিকেখনো পঢ়িব পাৰে জি সকলে পঢ়িব বিচাৰে সো হেইখনটো আমি হিষ্ট্ৰি পলিটি জিওগ্ৰাফি ইকনমি কারেন্ট এফেয়ার্স মিছেলিনাস এনেকৈ বহুত টপিক পাই যাম লগতে জেনেৰেল সায়েন্সৰ টপিকো লুসেন্ট জিকেখনত আছে সো হেইখন লব পাৰে আৰু ইয়াত কৈ বেলেগ বুকৰ কথা তেনেকৈ Suggest Koribo Noirim, B.ed entrance or carne, Karon Hokolura carne, strategy bur beleg beleg hoi, Kisumane hoi to Eku Kitab Nuluako, B.ed entrance of Hal Marks Pablo, Hoi Com Hose, or Kisumano carne hoi to Kitab Pohatu Zururi hoi pore, Kotike Kitab Polo Kore, Bipin non honor guidebook burule, but Mozodi Kobolo is on the head to B.ed entrance or carne moi, a last 2-3 years of preparation Koreasu, Aru Hepin or Prasaboga, Lucent GK Bukon or Logote Seba by NCRT Kitab Kehon Kinto Zotesto Gurutopurno. So NCRT Bulikolami English. English or English section to sabolagi botar para bikhe koi grammar logote. Ami maths or karne kisu dorkari formula sabo paru agor kitapor para so hebu dorkari. Pa zi khokole NCRT kitap lobo nibisare sebar kitap bur loleo teolukor kamot ahibo. দ্বিতীয় হুবে গুরুত্বপূর্ণ বিষয়টি হইছে আমি কনসিস্টেন্ট হৈ কেনে কই থাকিব পাৰো বহুতৰ ক্ষেত্ৰত হয়তো এনেকুৱা ধৰণৰ সমস্যা হয় যে তেওঁলোকে ভাবি লয় যে নেক্সট অহাকালিৰ পৰা আমি ভালকৈ পঢ়িম বা ইমান টাইম ফলো কৰিম এইদৰে স্ট্ৰেট আট পঢ়িম টাইম টেবুলখন এনেকৈ বনাম বা ধুনীয়াকৈ তেওঁলোকে বনাই লয় প্লেন এটা কিন্তু এদিন বা দুদিন ফলো কৰে বা ম্যাক্সিমাম এসপ্তাহ ফলো কৰে এসপ্তাহ ফলো কৰিব নোৱাৰে বেছিভাগে এসপ্তাহ ফলো কৰে কিন্তু তাৰ পিছৰ দিনাখনৰ পৰা তেওঁ ফলো কৰিব নোৱাৰা হৈ যায় বা তেওঁৰ যেটো প্ৰিপেৰেশ্যন হয় সেইটোত কনসিস্টেন্ট হৈ থাকিব নোৱাৰে তাৰ মানে এদিন দুদিন তেওঁ জছতে ধুনীয়াকৈ ৰুটিনখনো ফলো কৰে বা যিদৰে তেওঁ প্লেন বনায় সেই প্লেন মতে আগবাঢ়ে কিন্তু থাৰ্ড ডে দিনা তেওঁলোকে সেইমতে কৰিব নোৱাৰে সো এই ক্ষেত্ৰত আমি কনসিস্টেন্ট হৈ থাকিব নোৱাৰো এনেকৈ হলে সো কনসিস্টেন্ট হৈ থাকিবৰ কাৰণে প্ৰথম ষ্টেপটো হৈছে এখন ৰুটিন বনাব লাগিব ধুনীয়াকৈ আপোনাৰ নিজৰ কমফৰ্টেবল জোনত এখন ৰুটিন বনাব লাগিব এনেকুৱা নহয় যে ৰাতিপুৱা 4টাৰ পৰা 5টালৈ আপুনি সময় দিছে পঢ়া যিহেতু যদি আপুনি ৰাতিপুৱা 7টাতহে খাৰ পায় তেনে ক্ষেত্ৰত আপুনি তৎক্ষণাত যদি ৰুটিন এখন বনায় যে নেক্সট ডে 4টাৰ পৰা 5টালৈকে আপুনি ষ্টাডি কৰিব সো এনেকৈ হলে এদিনতে সকলো সম্ভৱ নহয় আপুনি লাহে লাহে টাইমটো আগবঢ়াব পাৰে লাইক প্ৰথমতে আপুনি প্ৰথম সপ্তাহটোৰ কাৰণে যদি এখন ৰুটিন বনাই লৈছে সেইখনত মৰ্নিং 7 PM অ 7 AM-ৰ পৰা আপোনালোকে টাইমটো ধৰিব পাৰে নেক্সট সপ্তাহত আপুনি 6 AM-ৰ পৰা ধৰিব পাৰে এনেদৰে টাইমটো আগুৱাই যাব পাৰে আৰু যিখন ৰুটিন বনাই নিজৰ সম্পূৰ্ণ কমফৰ্টেবল মতে বনাব লাগে এনেকুৱা নহয় যে আমি যিটো টাইমত মই পঢ়িব নোৱাৰোঁ সেই টাইমটোতে
এটা যিকোনো ছাবজেক্ট ধৰি থৈছোঁ পঢ়িম বুলি সো তেনেকে নহয় ৰুটিনখন যদি তেনেকে বনোৱা যায় তেনেহলে ফলো কৰিবলৈ যথেষ্ট অসুবিধা হয় সো জি সকলে এতিয়া লৈকে ৰুটিন বনাই পঢ়া নাই তেওঁলোকৰ কাৰণে স্পেশালি এখন সহজভাৱে ৰুটিন বনাই ললেই হল তেওঁলোকে ফলো কৰিব পৰাকৈ একদম টাইট সিডিউল বনাব নালাগে একদম সহজ এখন ইজি ৰুটিন বনাই সেইখন ফলো কৰিবলৈ চেষ্টা কৰিব লাগে আৰু যিমান পাৰে ছেল্ফ মটিভেট হ'ব লাগে যে সেইখন আমি ফলো কৰিম বা এই এক্সামটোত মই ভাল ৰিজাল্ট কৰিবই লাগিব ডেট ছাই মই ৰেগুলাৰ ষ্টাডি কৰিব লাগিব আৰু ৰেগুলাৰ ষ্টাডি কৰাটোৱে সকলোৰ কাৰণে প্ৰব্লেম হয় বহুতেই নোৱাৰে ৰেগুলাৰলি কৰিব যিসকলে এতিয়া ডিগ্ৰী ছিক্স ছেমত পঢ়ি আছে বা মাষ্টাৰ ডিগ্ৰীৰ ফ'ৰ্থ ছেমত পঢ়ি আছে তাৰমানে লাষ্ট ছেমিষ্টাৰৰ পৰীক্ষা দিব তেওঁলোকৰ কাৰণে হয়তো এনেকুৱা এখন ৰুটিন ফ'ল' কৰাটো অলপ প্ৰব্লেমেটিক হ'ব পাৰে বাট তেওঁলোকৰ কাৰণেও এটা ছাজেষ্ট কৰিব পাৰোঁ যে দিনটোত এঘণ্টা সময়ো যদি তেওঁলোকে যিকোনো এটা ছাবজেক্টত দিয়ে তেতিয়াহ'লেও হৈ যাব কাৰণ আগষ্টত বা জুলাইৰ শেষত আমাৰ বিএড এণ্ট্ৰেঞ্চ অনুষ্ঠিত হ'ব চ' তেতিয়ালৈকে তেওঁলোকে এঘণ্টা এঘণ্টাও যদি দিয়ে যিকেইদিন তেওঁলোকৰ কলেজত ক্লাছ হৈ থাকিব এঘণ্টা বা দুঘণ্টা যদি দিব পাৰে তেতিয়া বেছি ভাল বা তেনেকৈ আগবাঢ়িব লাগিব এইটো নহয় যে ফৰ্ম ফিল আপ কৰিম তাৰপিছত আমি ষ্টাডি আৰম্ভ কৰিম তেনেকৈ হ'লে ছিট পাবলৈ যথেষ্ট অসুবিধা হ'ব কাৰণ মাৰ্কছ কমি যাব আৰু এতিয়া যিহেতু হাই কম্পিটিশ্যন হয় বিএডৰ ক্ষেত্ৰত নেক্সট আছে ষ্টাৰ্ট ফ্ৰম এ ইজি টপিক টু বিল্ড ইণ্টাৰেষ্ট অ'কে যিকোনো এটা ছাবজেক্ট যদি বহুতেই বেছি হাৰ্ড যেন ফিল হয় ধৰি লওক ইকনমিক্স ছাবজেক্টটোৰ কথা কৈছোঁ বহুতৰে কাৰণে হয়তো হাৰ্ড যেন লাগিব পাৰে চ' ইকনমিক্সৰ কিছুমান সৰু সৰু টপিকৰ পৰা আমি ষ্টাৰ্ট কৰিব লাগিব ধৰি লওক ইকনমিক্স কাক কয় ইকনমিক ছাবজেক্টটোৱে কি বিচাৰে কি কাৰণে এই ছাবজেক্টটো পঢ়োৱা হয় বা ইনফ্লেশ্যন কাক এনেকুৱা ধৰণৰ সৰু সৰু কিছুমান টপিকৰ পৰা আমি আৰম্ভ কৰিব লাগিব বা জিঅ'গ্ৰাফি যদি পঢ়িব বিচাৰে তেনেহ'লে আমি মেপৰ পৰা আৰম্ভ কৰিব পাৰোঁ পোনপ্ৰথমে আমি এখন ভাৰতৰ মেপখনকে ষ্টাডি কৰিলোঁ কোনখন ৰাজ্য কোনখিনি জেগাত আছে ৰাজ্যকেইখনৰ চাৰিসীমাটো চাব পাৰোঁ চ' তেনেদৰে সহজ টপিকৰ পৰা যদি আমি আগবাঢ়ি গৈ থাকোঁ টান টপিকলৈ তেতিয়াহ'লে আমাৰ কি হয় ইণ্টাৰেষ্টটো গঢ় লৈ উঠে আৰু এই যিটো পইণ্ট মই কৈছোঁ যে সহজৰ পৰা আমি টানলৈ যাব লাগে এইটো আমি অলৰেডি টিচিং এপ্টিটিউডত পাইছিলোঁ যদিহে আগৰ ভিডিঅ'টি চাইছে হয়তো অলপ হ'লেও লিংক কৰিব পাৰিব পঢ়াৰ ক্ষেত্ৰত বিশেষকৈ যদি আমি সহজৰ পৰা টান টপিকলৈ যাওঁ তেতিয়াহ'লে আমাৰ ইণ্টাৰেষ্টটো বিল্ড হোৱাত হেল্প হয় আৰু ভালকৈ আমি এটা ছাবজেক্ট ইণ্টাৰেষ্ট দি পঢ়িব পাৰোঁ বা ছাবজেক্ট এটাৰ প্ৰতি ইণ্টাৰেষ্ট আহে চ' তেনেদৰে যদি আমি কৰোঁ আমাৰ পঢ়াত কনচিষ্টেণ্ট হৈ থকাটো হেল্প হ'ব অ'কে যদি আমি এদিনতে বহুত টান টান কিছুমান টপিক উলিয়াই লওঁ আমাৰ ইণ্টাৰেষ্ট নাহিব পঢ়াৰ প্ৰতি আৰু পঢ়াৰ পৰা আমি আঁতৰি থাকিবলৈ চেষ্টা কৰিম চ' তেনেকুৱাও হয় চ' সেইকাৰণে আমি এইকেইটা বস্তু কৰিব লাগিব লগতে ইয়াত কেইটামান ইম্পৰ্টেণ্ট পইণ্ট দিয়া হৈ আছে হাৰ্ডৱৰ্ক ডোণ্ট ছেট এ লিমিট অ'কে এটা লিমিট ছেট যাতে কৰিব নালাগে যে ইমানখিনিহে মই পঢ়িব পাৰিম বা বিএড এণ্ট্ৰেঞ্চ দিব গৈ আছোঁ মই এইটো ছাবজেক্ট পঢ়িব নোৱাৰোঁ মোৰ কাৰণে যথেষ্ট টান হয় তেনেকৈ আমি নিজৰ ক্ষেত্ৰতে লিমিটেশ্যন আনিব নালাগে যে মই মোৰ ইমানখিনিয়ে কেপাচিটি বা মই ইমানহে পাৰোঁ কৰিব তাতকৈ বেছি নোৱাৰোঁ চ' নিজকে নিজে সেই লিমিট কৰিব নালাগে বা লিমিটেশ্যন আনিব নালাগে নিজৰ ক্ষেত্ৰত চ' ডু নট ছেট এ লিমিট বুলি ইয়াত দিয়া হৈ আছে নেক্সট মেডিটেশ্যনৰ কথা আছে বহুতে হয়তো নিৰাশাত ভুগিব পাৰে যে লাষ্ট ইয়েৰ মই বিএড এণ্ট্ৰেঞ্চ দিছিলোঁ কিন্তু মই ছিট পাবলৈ সক্ষম নহ'লোঁ বা মোৰ মাৰ্কছ যথেষ্ট কম আহিল চ' এইবাৰো যদি মই প্ৰিপেৰেশ্যনটো আৰম্ভ কৰোঁ তেতিয়াহ'লে যদি এইবাৰো মাৰ্কছ কম আহে বা মই যদি ছিট নাপাওঁ তেনেহ'লে মোৰ ইয়েৰটো এনেই যাব এনেকুৱা ধৰণৰ কিছুমান এনজাইটি বা টেনশ্যন আহিব পাৰে কেণ্ডিডেটসকলৰ মাজত আৰু আমি যথেষ্ট কমেণ্ট পাইছিলোঁ যোৱাবাৰো পৰীক্ষা দি অহাৰ পিছত বা ৰিজাল্টৰ পিছত যে এইবাৰ ছিট নাপালোঁ কি হ'ব মোৰ ভাঙি পৰিছোঁ এনেকুৱা ধৰণৰ বহু সংখ্যকে আমাক কমেণ্ট কৰি আছিল চ' সেইখিনিৰ কাৰণেই মই আজিৰ ভিডিঅ'টি বিশেষকৈ প্ৰস্তুত কৰি উলিয়াইছোঁ হাৰ্ডৱৰ্ক কৰিবই লাগিব আমি যিহেতু এটা কম্পিটিটিভ এক্সাম দিব গৈ আছোঁ এণ্ট্ৰেঞ্চ এক্সাম যদিও যথেষ্ট কম্পিটিশ্যন হয় গতিকে মই কম্পিটিটিভ এক্সাম বুলিয়েই মেনশ্যন কৰিছোঁ লগতে মেডিটেশ্যন কৰিব লাগিব নিজকে মটিভেট কৰি ৰাখিবৰ কাৰণে বা নিজৰ মাইণ্ডটো আমি এটা বস্তুত যাতে ফ'কাছ কৰি থাকিব পাৰোঁ সেইকাৰণে মেডিটেশ্যন কৰাটো দৰকাৰ বিশেষকৈ যিসকলৰ বহুত বেছি ডিমটিভেট হৈ আছে বা হতাশা নিৰাশাত ভুগিছে তেওঁলোকৰ কাৰণে মেডিটেশ্যন কৰাটো বহুত দৰকাৰী হয় আৰু মটিভেশ্যন বুলি এটা দিয়া হৈ আছে পইণ্ট মটিভেট কৰি ৰখাটোও দৰকাৰী যদি নিজকে নিজে মটিভেট কৰিব নোৱাৰোঁ কোনে আমাক মটিভেট কৰিব অ'কে চ' বেলেগে বাহিৰৰ পৰা এক্সটাৰ্নেল ফ'ৰ্চে যিমানেই আমাক মটিভেট নকৰক কিয় নিজৰ যিটো ছেল্ফ মটিভেশ্যন সেইটোৱেহে আল্টিমেটলি আমাক যিকোনো এটা কাম কৰাত হেল্প কৰে চ' যোৱাবাৰ যিটো হৈ গ'ল সেইটো পাহৰি নতুনকৈ যিটো আহি আছে এক্সাম আমাৰ হাতত আমাৰ আগত তাৰমানে এণ্ট্ৰেঞ্চটো যিহেতু আহি আছে সেইটোৰ কাৰণে ফ'কাছ কৰিব লাগিব এণ্ড ছেল্ফ বিলিফ নিজৰ ওপৰত বিশ্বাস ৰাখিবই লাগিব যদি নিজে ভাবি লওঁ যে এইবাৰ মোৰ ক্লিয়াৰ নহ'ব তেনেহ'লে হয়তো সঁচাকৈ ক্লিয়াৰ নহ'ব পাৰে কাৰণ নিজে যদি ভাবি থাকোঁ যে মোৰ দ্বাৰা ক্লিয়াৰ নহ'ব তেতিয়া মোৰ যিটো ষ্টাডি প্ৰিপেয়াৰেশ্যন তাতো এফেক্ট হ'ব পাৰে অ'কে চ' এইখিনিয়ে ক'ম
তাতকৈ বেছি কব লগা নাই কিন্তু যেহেতু এনে ধৰণৰ যথেষ্ট কমেন্ট পাই আছিলোঁ সেইকাৰণে আজি ভিডিঅ'টি প্ৰস্তুত কৰিলোঁ আৰু মিডিয়ামৰ ক্ষেত্ৰতো বহুতে সুধি থাকে যে কি মিডিয়ামত আহিব অ'কে ইতিমধ্যে মই বহুকেইটা ভিডিঅ'তে কৈছোঁ যে বিএড এণ্ট্ৰেন্স অনলি ইংলিছ মিডিয়ামত অনুষ্ঠিত হয় অ'কে সেইকাৰণে আমি ইংলিছ মিডিয়ামত প্ৰিপেৰেশ্যনটো চলাব লাগিব তাৰমানে জি কেবোৰ যদি আমি পঢ়োঁ ইংলিছ মিডিয়ামত পঢ়িব লাগিব মেথছবোৰ যদি কৰোঁ তেতিয়াহ'লেও আমি ইংলিছ মিডিয়ামত কৰিব লাগিব ছ' যিসকল আছামিজ মিডিয়াম বেকগ্ৰাউণ্ডৰ হয় তেওঁলোকৰ কাৰণে হয়তো অলপ অসুবিধা হ'ব পাৰে বাট চেষ্টা কৰিলে নোৱাৰা কাম একো নাই আমি এতিয়াৰ পৰা যদি প্ৰিপেৰেশ্যন কৰি যাওঁ তেনেহ'লে নিশ্চয় ভাল হ'ব আগতেও ইংলিছ মিডিয়ামত আহিছিলে বি এড এণ্ট্ৰেন্স এইবাৰ যদি ৰুলটো চেঞ্জ কৰে সেইটো আমি এতিয়াই ক'ব নোৱাৰিম কিন্তু ইংলিছ মিডিয়ামতেই আগৰ পৰা আহি আছে অ'কে লগতে এইখিনিতে মই আৰু এটা কথা ক'ব বিচাৰিম আৰু কেইজনমান কেণ্ডিডেটে এইটো সুধি আছে যে কুৱেশ্যন পেপাৰবোৰ আমি ক'ত পাম চ' তেওঁলোকৰ কাৰণে জনাই দিয়াটো ভাল হ'ব যে বি এড এণ্ট্ৰেন্সৰ কুৱেশ্যন পেপাৰ আমাৰ হাতত নাথাকে কাৰণ এণ্ট্ৰেন্স দিয়াৰ পিছত সেই কুৱেশ্যন পেপাৰবোৰ ছাবমিট কৰিব লাগে অ'কে চ' এণ্ট্ৰেন্সটো দিয়াৰ পিছত কুৱেশ্যন পেপাৰখনো লৈ লয় তেওঁলোকে অ' এম আৰ চিটখনো লৈ লয় সেই ক্ষেত্ৰত কি হৈ যায় প্ৰশ্নসমূহ কালেক্ট কৰিবলৈ দিগদাৰ হয় বা আমাৰ হাতত কোনো ধৰণৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ নাথাকে চ' যিসকলে বিচাৰি আছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ তেওঁলোকে ডাইৰেক্ট তেনেকৈ কুৱেশ্যন পেপাৰ নাপাব কিন্তু আমাৰ চেনেলত আমি যিসমূহ আমাৰ চেনেলৰ ছাবস্ক্ৰাইবাৰ আছে বা কেণ্ডিডেট আছে আমাৰ চেনেলৰ তেওঁলোকে আমাক এক্সাম দি আহি যিসমূহ প্ৰশ্ন আমালৈ প্ৰেৰণ কৰিছে সেইসমূহৰ ওপৰত মই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰৰ আনচাৰ কি বনাই থৈছোঁ বা ডিছকাশ্যনো কৰিছোঁ সেইসমূহ ভিডিঅ' চালেও আমি কিছু আইডিয়া পাম কেনেধৰণৰ প্ৰশ্ন আহে বা প্ৰশ্ন আমি যথেষ্ট সংখ্যক প্ৰশ্ন পাইছিলোঁ যোৱাবাৰো গতিকে সেই ভিডিঅ'কেইটাৰ পৰা আমি জানিব পাৰিম চ' এনেধৰণে আমি কুৱেশ্যন পেপাৰ পাম আদাৰৱাইজ তেনেকৈ আমি কুৱেশ্যন পেপাৰ নাপাম কাৰণ দি দিব লাগে কুৱেশ্যন পেপাৰখন অ'কে চ' যিসকলে কুৱেশ্যন পেপাৰ বিচাৰি আছে তেওঁলোকে হয়তো নাপাব চ' টাইম ৱেষ্ট নকৰিব কুৱেশ্যন পেপাৰ বিচাৰি ভিডিঅ'তে আমি গোটেইখিনি আলোচনা কৰিছোঁ ইতিমধ্যে চ' এইখিনিয়ে আছিল ভিডিঅ'টিত যদি চাই ভাল লাগিল লাইক এটা কৰি দিব লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু যদি আমাৰ চেনেলত আজি প্ৰথম আহিছে তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটি প্ৰেছ কৰিবলৈ নাপাহৰিব থেংক ইউ ছ' মাছ